হাই ফ্রেন্ডস পার্সোনাল ফাইনেন্স এই একটা ইন্টারেস্টিং টপিক নহে পার্সোনাল ফাইনেন্স মানে কি পার্সোনাল ফাইনেন্স মানে এ ডেট কভার্স ম্যানেজিং ইয়োর মানি এজ ওয়েল এজ সেভিংস এন্ড ইনভেস্টিং মানে পার্সোনাল ফাইনেন্সত আমি আমি আমার ইনকাম আমার সেভিংস আমার ইনভেস্টমেন্ট আমার ইন্স্যুরেন্স এই সকল আমি কেন মেনেজ করো আর প্ল্যান করি ফিউচারের কারণে গতি পার্সোনাল ফাইনেন্স বলে কলে মেইনলি কি কি বস্তু সোমায় এটা তো হয়েছে ইনকাম সেকেন্ড হচ্ছে এক্সপেন্ডিচার থাৰ্ডটো হৈছে প্ৰটেকশ্যন নিজৰ প্ৰটেকশ্যন আৰু লগতে নিজৰ ফেমিলিৰ প্ৰটেকশ্যন আৰু ফ'ৰ্থটো হৈছে ছেভিংছ বা ইনভেষ্টিং এতিয়া হওকচোন এটা এটাকৈ গোটেই এটা পইণ্ট এবাৰ ডিছকাছ কৰোঁ ফাৰ্ষ্ট কম্পনেণ্ট হৈছে ইনকাম ইনকামত কি কি আহে মেইনলি ইনকাম হ'ব পাৰে আমাৰ চেলেৰি ইনকাম ৰেণ্টেল ইনকাম ডিভিডেন্স ইনকাম আৰু প্ৰফিটছ যিটো চেলেৰি আমি অভিয়াছলি আমি জব কৰোঁ আমি চাকৰি কৰোঁ তাৰ পৰা আমি চেলেৰি পাওঁ আৰু প্ৰফিটছ আমি ক'ৰ পৰা পাওঁ যেতিয়া আমি বিজনেছ কৰোঁ বিজনেছ কৰি আমি যিটো প্ৰফিট হয় সেইটো এটা আমাৰ ইনকাম হয় আৰু ৰেণ্টেল ইনকাম আমি ক'ৰ পৰা পাওঁ ৰেণ্টেল ইনকাম পাওঁ আমি যদি আমাৰ ঘৰ আছে ঘৰটো আমি ভাড়াত দি আমি মাহে মাহে ৰেণ্টেল ইনকাম আৰ্ণ কৰিব পাৰোঁ আৰু ডিভিডেণ্ ক'ত পাওঁ যেতিয়া আমি ষ্টকত ইনভেষ্ট কৰোঁ শ্বেয়াৰ মাৰ্কেটত ইনভেষ্ট কৰোঁ ভাল ভাল কোম্পানীৰ ষ্টক যদি আমি কিনি ৰাখোঁ চ' সেই কোম্পানীবোৰে টাইম টু টাইম ডিভিডেণ্ড দি থাকে আমাৰ বেংক একাউণ্টত ক্ৰেডিট হৈ যায় ডিভিডেণ্ড চ' সেইটোৰ পৰা এটা আমি ইনকাম জেনেৰেট কৰি থাকোঁ ইয়াৰে চেলেৰি আৰু প্ৰফিটছ এই দুটা কয় এক্টিভ ইনকাম এক্টিভ ইনকম কিয় হয় কাৰণ চেলেৰি আৰ্ণ কৰিবৰ কাৰণে আমি নিজে গৈ কাম কৰিব লাগিব আমি নিজৰ টাইম স্পেণ্ড কৰিব লাগিব নিজৰ হাৰ্ডৱৰ্ক দিব লাগিব তেতিয়াহে আমি মাহকৰ মাহেকৰ মূৰত চেলেৰি পাওঁ বিজনেছ প্ৰফিটৰ কাৰণেও ঠিক তেনেকৈ আমি বিজনেছ কৰিব লাগিব বিজনেছত দিন ৰাতি মেহনত কৰিব লাগিব হাৰ্ডৱৰ্ক কৰিব লাগিব তেতিয়াহে আমি প্ৰফিট আৰ্জন কৰিব পাৰোঁ চ' চেলেৰি আৰু বিজনেছ দুয়োটাতে আমাৰ টাইম যায় আমাৰ হাৰ্ডৱৰ্ক যায় আমি নিজকে ইনভলভ কৰিব লাগে মানে এক প্ৰকাৰ ক'ব গ'লে আমি আমাৰ টাইমটো বেছি আছোঁ টাইম বেছি পেলাই আমি ইনকাম আৰ্ণ কৰি আছোঁ কিন্তু ৰেণ্টেল ইনকাম আৰু ডিভিডেঞ্চ ইনকামটোক কয় পেচিভ ইনকাম পেচিভ কিয় এই দুটা ইনকামৰ কাৰণে আমি একো টাইম স্পেণ্ড কৰিব নালাগে আমি বেলেগ এক হাৰ্ড ৱৰ্ক কৰিব নালাগে আমাৰ অলৰেড এটা ঘৰ আছে সেই ঘৰটো ভাড়াত দি আমি ইনকাম পাই আছোঁ বাই মাহে ডিভিডেণ্ডৰ ক্ষেত্ৰতো চেম হয় আমি ষ্টক কিনি ৰাখিছোঁ ভাল ভাল কমি আৰু আমি টাইম টু টাইম ডিভিডেঞ্চ পাই আছোঁ এইটো এটা হ'ল পেচিভ ইন ত' এটা কথা ঠিক যে পেচিভ ইনকাম আন কৰিবৰ কাৰণে প্ৰথমে আমি প্ৰথমে আমি এক্টিভ ইনকামটো বঢ়াব লাগিব আমাৰ এক্টিভ ইনকাম যিমানে হ'ব যিমানে আমাৰ বেছি চেলেৰি হ'ব বনাছ পাম ইনচেণ্টিভ পাম বা আমাৰ বিজনেছ কৰি প্ৰফিট হ'ব সেই এক্সট্ৰা পইচাখিনি আমি ইনভেষ্ট কৰিব পাৰিম ষ্টক কিনাত শ্বেয়াৰ কিনাত বা হাউচিং প্ৰপাৰ্টি কিনাত আৰু এই হাউচিং প্ৰপাৰ্টি ষ্টকবোৰে আমাক পিছলৈ ডিভিডেন ইনকাম বা পেচিভ ইনকাম দি থাকিব তো সেইকাৰণেই আমি যেতিয়া নতুনকৈ জব ষ্টাৰ্ট কৰোঁ বা বিজনেছ ষ্টাৰ্ট কৰোঁ তো আমাৰ ফ'কাছ হ'ব লাগে যিমান কষ্ট কৰি পাৰি কাম কৰি দিনৰাত মেহনত কৰি পেলাই আমাৰ ইনকামটো কেনেকৈ বঢ়াব পাৰি সেইটো চেষ্টা কৰিব লাগে চেলেৰীৰ ক্ষেত্ৰত ট্ৰাই কৰিব লাগে প্ৰত্যেক বছৰে বছৰে প্ৰত্যেক বছৰত নহ'লেও এটলিষ্ট দুই বছৰ তিনি বছৰ মূৰত যাতে ভাল প্ৰম'চন হয় বছৰে বছৰে যাতে ভাল ইনক্ৰিমেণ্ট হয় আৰু সেইটো কেতিয়া হ'ব যেতিয়া তোমাৰ কাম ভাল হ'ব আৰু কাম ভাল কৰিবৰ কাৰণে আমি কি কৰিব লাগিব আমি হাৰ্ডৱৰ্ক কৰিব লাগিব আমি নিজৰ স্কিল বঢ়াব লাগিব নিজৰ কেপাচিটি কেপেবিলিটি বঢ়াব লাগিব এফিচিয়েঞ্চি বঢ়াব লাগিব প্ৰডাক্টিভিটি বঢ়াব লাগিব নিজৰ ভিজিবিলিটি বঢ়াব লাগিব অফিচত নিজৰ বছৰ আগত তেতিয়াহে আমি বছৰৰ শেষত এটা ভাল ইনক্ৰিমেণ্ট বা প্ৰম'শ্যন এক্সপেক্ট কৰিব পাৰোঁ ঠিক তেনেকৈ যোনে বিজনেছ কৰে তেওঁ ইনিচিয়েলি প্ৰথম চাৰি পাঁচ বছৰ দহ বছৰ দহ বছৰ সময় পূৰা কষ্ট কৰিব লাগে হাৰ্ডৱৰ্ক কৰিব লাগে ঘূৰি চাই কাম কৰিব নালাগে দিন ৰাতি কাম কৰিব লাগে নিজৰ গ্ৰ'থটো আনিব লাগে নিজৰ ইনকাম বঢ়াব লাগে ছেভিং কৰিব লাগে ইনভেষ্ট কৰিব লাগে যিমান পাৰি ইনকাম কৰি ল'ব লাগে আমাৰ কেৰিয়াৰৰ প্ৰথম দহ বছৰতেই দহ বছৰ যদি সঁচাকৈ আমি হাৰ্ডৱৰ্ক কৰোঁ তেতিয়া আমাৰ মোটামুটি এটা ভাল পৰপাছ হৈ যায় মানে ভাল কেপিটেল এটা বনি যায় বা ভাল ৱেল্থ এটা বনি যায় আৰু সেই ৱেল্থ দিয়ে আমি পেচিভ ইনকাম আৰ্ণ কৰিব পাৰিম আৰু জিন্দগীবোৰ সেই পেচিভ ইনকামেৰে বহি বহি খাব পাৰিম আৰু যিখিনি এক্সট্ৰা সময় পাওঁ আমি সেই সময়খিনি আমি নিজৰ বেলেগ কামত লগাব পাৰিম প্ৰডাক্টিভ কামত নিজে ভাল পোৱা কিবা কামত ইউজ কৰিব পাৰিম ত' সেইকাৰণে মই ছাজেষ্ট কৰোঁ যে ইনিচিয়েল পিৰিয়ডত যেতিয়া নতুনকৈ কোনোবাই জইন কৰে বিজনেছ বা চেলেৰি বা Se acuerda de তেওঁলোকে যিমান পাৰে কষ্ট কৰিব লাগে আৰু তেওঁলোকে এক্টিভ ইনকামটো বঢ়াব ট্ৰাই কৰিব লাগে যাতে তেওঁলোকে ইনভেষ্ট কৰি পেলাই পিছলৈ লাহে লাহে পেচিভ ইনকাম আৰ্ণ কৰি থাকিব পাৰে নম্বৰ টু হৈছে আণ্ডাৰষ্টেণ্ড ইয়ৰ স্পেণ্ডিং হেবিট ত' স্পেণ্ডিংটো এটা বহুত বেছি ইম্পৰ্টেণ্ট হয় ইভেন মইতো ক'ম যে তোমাৰ ইনকামত কিয় স্পেণ্ডিংটো বহুত বেছি গুৰুত্বপূৰ্ণ হয় তুমি ইনকাম যিমানেই নকৰা কিয় তুমি মাহত লাখ লাখ টকা ইনকাম কৰা দুই লাখ টকা ইনকাম কৰা কিন্তু তোমাৰ যদি স্পেণ্ডিং হেবিটটো ঠিক নহয় তেতিয়া তোমাৰ যিমান ইনকাম হ'ব সেই খৰচা হৈ যাব আল্টিমেটলি হাতত একো নাচিব না তুমি সেই পইচা ইনভেষ্ট কৰিব পাৰিবা না বেলেগ কিবা কামত লগাব পাৰা এনেকুৱা বহুত বহুত মানুহ আছে যিহেতু মাহত দুই লাখ টকা ইনকাম কৰে কিন্তু কি হ'ব ইনকাম কৰি তেওঁ ইনকাম ভাল চাকৰি পালে ভাল পইচা ইনকাম কৰি আছে লগে লগে কি কৰিব এটা ডাঙৰ ঘৰ কিনি ল'ব ডেৰ কোটি ডেৰ দুই কোটি দি পেলাই এটা ঘৰ কিনি ল'ব কি কৰিব জিন্দগীবোৰ এ এম আই দি থাকিব তাৰপিছত আৰু কি কৰিব মানুহক দেখাবৰ কাৰণে গাড়ী কিনিব দামী গাড়ী কিনিব যিটো চেলাৰী বেছি পায় দামী গাড়ী কিনিবই লাগিব দামী গাড়ী কিনিব ই এম আই আৰু মাহে মাহে এম আই পে' কৰি থাকিব তাৰপিছত পাৰ্টিব নিজৰ বন্ধু বান্ধৱৰ লগত এভৰি উইকেণ্ডত পাৰ্টি কৰিব ট্ৰেভেলিং কৰিব ঘূৰি ফুৰিব ইটিং আউট কৰিব ছুইগি জমেট'ত বেছি অৰ্ডাৰ দিব ত' আল্টিমেটলি এইবিলাক কৰি কি হয় মাহৰ শেষত তেওঁলোকৰ ওচৰত পইচা নাথাকে কিন্তু এনেকুৱা মানুহ আছে যাৰ মান্থল ইনকাম বহুত বেছি নহয় যে পঞ্চাছ হাজাৰ হয় কিন্তু তেওঁ ইমান ধুনীয়াকৈ প্লেন কৰে নিজৰ স্পেণ্ডিং হেবিটটো সেই পঞ্চাছ হাজাৰ ইনকাম কৰাৰ পিছতো তেওঁ নিজৰ পইচা ছেভিং কৰিব পাৰে আৰু চেভিং কৰি ইনভেষ্ট কৰিব পাৰে কৰিব পাৰে আৰু ইন ফিউচাৰ তেওঁ এটা ভাল ৱেল্থ ক্ৰিয়েট কৰিব পাৰে ত' সেইকাৰণে এটা ভাল স্পেণ্ডিং হেবিট থকাটো বহুত বেছি দৰকাৰী চ' স্পেণ্ডিং হেবিটৰ এটা ফৰ্মুলা আছে যিটো ফৰেন কাণ্ট্ৰিবিলাকত ফ'ল' কৰে যিটো আমিও ফ'ল' কৰিব পাৰোঁ অৱশ্যে যিটো কয় ফিফটি থাৰ্টি এণ্ড টুৱেণ্টি ৰুল ইয়াত এইটো ক'ব বিচাৰিছে যে আমাৰ যিটো মান্থলি ইনকাম হ'ব তাৰে ফিফটি পাৰ্চেণ্ট খৰচা কৰিব লাগে আমাৰ নিডৰ ওপৰত নিদ মানে আমাৰ জৰুৰী বস্তুখিনিৰ ওপৰত যেনে খোৱা বোৱা হৈ গ'ল ঘৰ ভাড়া দিয়া হৈ গ'ল নেচেচেৰী কাপোৰ কানি কিনা হৈ গ'ল ইলেক্ট্ৰিচিটি বিল দিয়া হৈ গ'ল মোবাইল বিল দিয়া হৈ গ'ল এইবোৰ এইবোৰক কয় নিডছ ত' এইবোৰত আমি খৰচা কৰিবই লাগিব তাৰ বাহিৰে আৰু উপায় নাই একো চ' আমি এনেকৈ প্লেন কৰিব লাগে নিজৰ এক্সপেণ্ডিচাৰটো যাতে ফিফটি পাৰ্চেণ্টৰ ভিতৰতে আমাৰ চব দৰকাৰী কামবোৰ হৈ যায় তাৰপিছত থাকিলে থাৰ্টি পাৰ্চেণ্ট চ' থাৰ্টি পাৰ্চেণ্টটো কয় ফাণ্ড মানি ফাণ্ড মানি মানে কি তো এইখিনি পইচাৰে তুমি থাৰ্টি গোটেই মাহৰ যিটো তোমাৰ ইনকাম হ'ল সেই তাৰে থাৰ্টি পাৰ্চেণ্টটো তুমি এলগেট কৰিলা ফাণ্ডৰ কাৰণে মানে সেইটোক লৈ তুমি সেই পইচাখিনি তুমি অলপ ফূৰ্তি কৰিব পাৰিবা বাহিৰত খাব যাব পাৰিবা চিনেমা চাব যাব পাৰিবা কিবা কাপোৰ কানি ড্ৰেছ ভাল লাগিলে কিনিব পাৰিবা মোবাইল কিনিব মন গ'ল মোবাইল কিনিব পাৰিবা কিন্তু সেই থাৰ্টি পাৰ্চেণ্টৰ ভিতৰতে কিনিব লাগিব আৰু আৰু নেক্সট হৈছে টুৱেণ্টি পাৰ্চেণ্ট সেই টুৱেণ্টি পাৰ্চেণ্টটো আমি কম্পালচৰিলি ইনভেষ্ট কৰিব লাগিব লাগিলে যিয়ে নহওক কিয় আমি সেই টুৱেণ্টি পাৰ্চেণ্টটো যেনেকৈ হওক ইনভেষ্ট কৰিবই লাগিব ক'ত ইনভেষ্ট কৰিব লাগিব সেইটো আমি পিছত ডিছ কৰিম বাট ইনভেষ্ট ইনভেষ্টিংটো মাষ্ট হয় চ' এইটো চিম্পুল ৰুল হয় ফিফটি থাৰ্টি টুৱেণ্টি ৰোল এইটো আমি ফল' কৰিব পাৰোঁ ষ্টাৰ্ট ইনিচিয়েলি আমাৰ ছেভিং হেবিটটো ঠিকে ৰাখিবৰ কাৰণে ত' ফিফটি পাৰ্চেণ্ট হৈ গ'ল আৰ্জেণ্ট নিডছৰ কাৰণে যিখিনি আমাক লাগিবই খোৱা বোৱা হৈ গ'ল বিল দিয়া এইবিলাক থাৰ্টি পাৰ্চেণ্ট হৈছে আমাৰ ফাণ্ড মানি যিখিনি আমি বাহিৰত খাব হওক বাহিৰত পাৰ্টি কৰিব পাৰিম চিনেমা চাব যাব পাৰিম কাপোৰ কানি কিনিব পাৰিম আৰু টুৱেণ্টি পাৰ্চেণ্ট হৈছে আমি ইনভেষ্ট কৰিবই লাগিব অ'কে নেক্সটটো হৈছে প্ৰটেকশ্যন আমাৰ লাইফত আমাৰ নিজৰে হওক বা আমাৰ ফেমিলিৰে হওক মা দেউতা ৱাইফ বা হাজবেণ্ড ল'ৰা ছোৱালী চবৰে প্ৰটেকশ্যনটো বহুত দৰকাৰী চ' প্ৰটেকশ্যনটোত কি কি সোমাই থাকে প্ৰথমে হৈছে এটা ইমাৰজেঞ্চি ফাণ্ড বনোৱা ইমাৰ্জেঞ্চি ফাণ্ড মানে কি হৈছে যিটো পইচা তোমাৰ ইমাৰ্জেঞ্চি সময়ত কাম দিব যেনে ধৰ যেনে ধৰি লোৱা পটককৈ কাৰোবাৰ কাৰোবাৰ ডাঙৰ বেমাৰ এটা হৈ গ'ল বা ফৰ এক্সাম্প'ল তোমাৰ ইনকাম চ'ৰ্চটো বন্ধ হৈ গ'ল ছাপ'জ তুমি চাকৰি কৰি আছিলা তোমাৰ চাকৰিটো গুচি গ'ল জবটো গুচি গ'ল বা তুমি কিবা এটা বিজনেছ ষ্টাৰ্ট কৰিছিলা বা তোমাৰ বিজনেছটো নচলিলে বন্ধ হৈ গ'ল যেতিয়া এনেকুৱা হ'ব তোমাৰো ইনকাম নাইকিয়া হৈ যাব বা তুমি ঘৰখনতো চলাই থাকিব লাগিব তোমাৰ ফেমিলি আছে পেৰেণ্টছ আছে তো কেনেকৈ চলাবা ত' সেইকাৰণে কোৱা হয় যেতিয়াই মানুহ ইনকাম ষ্টাৰ্ট কৰে তো প্ৰথমে তাৰ প্ৰাইমেৰী কামটো হ'ল যে এটা ইমাৰজেঞ্চি ফাণ্ড বনোৱা ইনভেষ্টমেণ্ট পিছত আহিব বাকী চব বছৰ পিছত আহিব কিন্তু প্ৰথম কামটো হৈছে এটা ইমাৰজেঞ্চি ফাণ্ড বনোৱা ইমাৰজেঞ্চি ফাণ্ড আমি কেনেকৈ বনাব পাৰোঁ এটা ছয় মাহৰ খৰচাৰ এমাউণ্ট এটা তোমালোকে বেলেগকৈ বেলেগকৈ ৰাখি দিব লাগে ছেভিং বেংকত বা এফ ডি কৰি বা লিকুইড ফাণ্ডত যাতে যেতিয়াই দৰকাৰ হয় সেই পইচাটো যাতে উলিয়াই ল'ব পাৰা ইমাৰ্জেঞ্চি কাৰণত যেতিয়াই দৰকাৰ হ'ব সেই পইচাটো যাতে উলিয়াই ল'ব পাৰা ছয়মাহ বুলি কোৱা হয় কোনোবাই ইচ্ছা কৰিলে এক বছৰো কৰিব পাৰে বাট মোটামুটি ছয় মাহৰ পইচা এটা বেলেগ ইমাৰ্জেঞ্চি ফাণ্ডত থাকিব লাগে যাতে ইমাৰ্জেঞ্চি সময়ত সেই পইচাখিনি ইউজ কৰিব পাৰোঁ আমি ঘৰ চলাই যাব পাৰোঁ আৰু উইদিন ছমাহত আমি কিবা না কিবা এটা নিশ্চয় অল্টাৰনেটিভ বিচাৰি ল'ম নতুন এটা জব বিচাৰি ল'ম বা নিজৰ বেলেগক এটা বিজনেছ ষ্টাৰ্ট কৰি ল'ম নৰ্মেল বিজনেছ যোনে কৰে তেওঁলোকে অলপ বেছি কৰি এক বছৰৰ পইচা এটা বেলেগকৈ ৰাখিব লাগে ইমাৰজেঞ্চি ফাণ্ডত কাৰণ বিজনেছ এটা চেটআপ কৰোঁতে অলপ টাইম লাগি যায় প্ৰফিট আৰ আৰ্ কৰোঁতে অলপ টাইম লাগি যায় বাট চেলেৰি যদি আৰ্ণ কৰি আছে তেওঁৰ ক্ষেত্ৰত ছয়মাহ মোটামুটি ঠিকে আছে ছমাহৰ পইচাটো বেলেগকৈ ৰাখি দিব লাগে ইমাৰজেঞ্চিৰ কাৰণে তাতে সেই ছয় ছয়মাহ একো ইনকাম নহাকেও ঘৰখন চলাই লৈ যাব পাৰে বেচিক নিডখিনি পূৰা কৰিব পাৰে ত' এইটো হৈ গ'ল ইমাৰজেঞ্চি ফাণ্ড আৰু কি হয় আৰু কি আহে প্ৰটেকশ্যনত ইঞ্চুৰেঞ্চ ইঞ্চুৰেঞ্চৰ দুটা আছে এটা টাৰ্ম ইঞ্চুৰেঞ্চ আৰু হেল্থ ইঞ্চুৰেঞ্চ ইঞ্চুৰেঞ্চ কিয় লাগে আমাৰ মুকেশ আম্বানী আদানী বা ধনী ধনী যিবিলাক মানুহ আছে ইণ্ডাষ্ট্ৰিজ আছে বা ফিল্ম এক্টৰ আছে তেওঁলোককতো নিশ্চয় টাৰ্ম ইঞ্চুৰেঞ্চ নালাগে কাৰণ তেওঁলোকৰ অলৰেডি ইমান পইচা আছে তেওঁলোকৰ যদি বেমাৰ হয় কিবা হয় বা তেওঁলোক মৰিও যায় তো তেওঁলোকৰ ফেমিলিৰটো একো প্ৰব্লেম নহয় কাৰণ অলৰেডি বহুত পইচা আছে তেওঁলোকৰ বহুত ৱেলথ জেনেৰেট কৰি থাকিছে সাতটা পুৰুষে বৈ বহি খাব পাৰিব ইমান পইচা থাকিব ত' অভিয়াছলি আমাৰ টাৰ্ম ইঞ্চুৰেঞ্চ এজন ধনী মানুহ নালাগে নালাগে টাৰ্ম ইঞ্চুৰেঞ্চ লাগে আমাৰ নিচিনা মিডিল ক্লাছবোৰৰ কাৰণে য'ত ঘৰৰ এজন মানুহেই ইনকাম কৰে আৰু সেই মানুহজনৰ ওপৰতে তেওঁৰ গোটেই ফেমিলি ডিপেণ্ড কৰি আছে তেওঁৰ মা দেউতাক তেওঁৰ ৱাইফ বা হাজবেণ্ড তেওঁৰ বাচ্ছা চব ডিপেণ্ড কৰি আছে এজন মানুহৰ ইনকামৰ ওপৰত ইনকেচ তেওঁ যদি ঢুকাই যায় তেওঁ যদি মৰি যায় তেতিয়া ফেমিলিৰ কি হ'ব তো সেই ফেমিলিৰ কথা ভাবিয়েই ফেমিলিৰ প্ৰটেকশ্যনৰ কাৰণে যিজন মানুহে মেইন মানুহ হয় যাৰ ইনকামেৰে ঘৰখন চলি আছে তেখেতে এটা টাৰ্ম ইঞ্চুৰেঞ্চ কৰাটো বহুতেই দৰকাৰী টাৰ্ম ইঞ্চুৰেঞ্চ বেছি কষ্টলি নহয় যদি আমি সোনকালে ষ্টাৰ্ট কৰোঁ কম বয়সতে ষ্টাৰ্ট কৰোঁ টাৰ্ম ইঞ্চুৰেঞ্চৰ প্ৰিমিয়াম বহুত কম হয় ত' সেইকাৰণে যিমান সোনকালে পাৰি এটা টাৰ্ম ইঞ্চুৰেঞ্চ কৰি ৰাখিব লাগে এতিয়া কথা হ'ল এনেকুৱা হ'ব পাৰে যে কাৰোবাৰ ঘৰত হাজবেণ্ড আৰু ৱাইফ দুয়োজনেই চাকৰি কৰে তো তেনে ক্ষেত্ৰত তেওঁলোকৰ টাৰ্ম ইঞ্চুৰেঞ্চ দৰকাৰ হ'ব পাৰে নেকি কাৰণ এজন যদি বাই চান্স ঢুকাইও যায়

ন এটা কথা চিয়ৰ যে দুজন মানুহে ইনকাম কৰি পেলাই ঘৰখন যেনেকৈ চলাই লৈ গৈ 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 আছিলে যিটো লাইফষ্টাইল এনজয় কৰি আছিলে সেই লাইফষ্টাইলটো তেওঁলোকে এজন মানুহ আঁতৰি যোৱাৰ পিছত সেই লাইফষ্টাইলটো মেইনটেইন কৰিব নোৱাৰিব তেওঁলোকে হয়তো অলপ চেক্ৰিফাইচ কৰিব লাগিব বাচ্ছাৰ এডুকেশ্যনৰ ওপৰত বাকী পেৰেণ্টছৰ হেল্থৰ ওপৰত অলপ হ'লেও ছেক্ৰিফাইচ কৰিব লাগিব ঘৰখন আগৰ নিচিনাকৈ চলি নাথাকিব তো সেইকাৰণে মই ভাবোঁ ৰিক্স লোৱা ল'ব নালাগে ইভেন যে তেওঁলোকৰ ঘৰত দুজনে ৱৰ্কিং পেৰেণ্টছ আছে তথাপিও এটা টাৰ্ম পলিচি কৰি ৰাখিব লাগে নেক্সটটো হৈছে হেল্থ ইঞ্চুৰেঞ্চ হেল্থ ইঞ্চুৰেঞ্চ কিয় লাগে এইটো হয়তো বেলেগকৈ ক'ব নালাগে আমাৰ ইণ্ডিয়াত এটা ষ্টাডি আছে য'ত কয় আমাৰ মিডিল ক্লাছ মানুহবোৰ জাষ্ট এটা হস্পিটেলাইজেচন জাষ্ট ওৱান হস্পিটেলাইজেচন এৱে ফ্ৰম প্ৰভাৰ্টি মানে এটা ডাঙৰ কিবা এটা এক্সিডেণ্ট হ'ল বা বেমাৰ হ'ল ঘৰৰ কোনোবা এজনৰ মানুহৰ হস্পিটেলত থাকিবলগীয়া হ'ল অপাৰেচন হ'ল ইমান ডাঙৰ বিল হৈ যাব লাগিব ইমান ডাঙৰ বিল হ'ব যে সেই বিল পূৰা কৰাৰ পিছত তেওঁ মিডিল ক্লাছৰ পৰা পূৰত আহি যাব মানে তেওঁ ফাইনেঞ্চিয়েল বহুত ডাঙৰ ডেণ্ট পৰি যাব চ' এইটো আমাৰ মিডিল ক্লাছৰ কাৰণে হয় ৱাজ ওৱান হস্পিটেলাইজেচন এৱে ফ্ৰম প্ৰভাৰ্টি তাৰ কাৰণে আমাৰ মিডিল ক্লাছ মানুহবিলাকেতো হেল্থ ইঞ্চুৰেঞ্চ কৰি থাকিবই লাগে আৰু এইকেইটা বস্তু ইনভেষ্টমেণ্টৰ আগতে কৰিব লাগে ইনভেষ্টমেণ্ট এইবিলাক থকাৰ পিছৰ পিছত ইমাৰজেঞ্চি ফাণ্ড বনোৱাৰ পিছতহে ইঞ্চুৰেঞ্চ হোৱাৰ পিছতহে আমি ইনভেষ্টমেণ্টৰ কথা ভাবিব লাগে তাৰ আগতে আমি ইভেষ্টমেণ্টৰ কথা ভাবিবই নালাগে ত' সেইকাৰণে হেল্থ ইঞ্চুৰেঞ্চটো বহুত দৰকাৰী হয় কাৰণ আজিকালি জানেই আমাৰ মেডিকেল বিল কিমান বাঢ়ি গৈছে তিনি চাৰিদিনৰ কাৰণে যদি হস্পিটেলত থাকিবলগীয়া হয় আই চি ইউত থাকিবলগীয়া হয় বা অপাৰেচন কৰিবলগীয়া হয় ডাইৰেক্ট এঘাৰ লাখ টকা এনেই গুচি যায় আৰু ডাঙৰ বেমাৰ যদি হয় যে দহ বাৰ পোন্ধৰ লাখ এনেই গুচি যায় আৰু দহ বাৰ পোন্ধৰ লাখ গুচি যোৱা মানে এটা ফেমিলিৰ পৰা যোনে চিম্পুল চেলিৰি আৰ্ণ কৰি আছে চ' তেওঁতো পূৰা ধাৰত পোট খাই যাব নিজৰ ঘৰৰ বস্তু বেছিলগীয়া হৈ যাব ত' সেইকাৰণে ৰিক্স ল'ব নালাগে আমাৰ নিচিনা মানুহবোৰে মিডিল ক্লাছবোৰে স্পেচিয়েলি চ' এটা হেল্থ ইঞ্চুৰেঞ্চ কৰি ৰাখিবই লাগে নিজৰ ফেমিলিৰ কাৰণে নিজৰ পেৰেণ্টছৰ কাৰণেও কৰক নিজৰ স্পাউচৰ কাৰণে কৰক আৰু বাচ্ছাৰ কাৰণেও কৰক অ'কে নেক্সট চবৰে ফেভৰেট ইনভেষ্টমেণ্ট এতিয়া কথা হ'ল যিখিনি পইচা আমাৰ বাচি যাব চাৰপ্লাছ হৈ যাব ফিফটি থাৰ্টি টুৱেণ্টি ৰোল ফ'ল' কৰাৰ পিছত টুৱেণ্টি পাৰ্চেণ্ট হৈছে ইনভেষ্টমেণ্টৰ কাৰণে এলকেট কৰা আছে চ' সেই টুৱেণ্টি পাৰ্চেণ্ট এতিয়া আমি ক'ত ইনভেষ্ট কৰ ইনভেষ্ট কৰাৰ বহুতো উপায় আছে তাৰ ভিতৰত এটা পপুলাৰ বা চবৰে ফেভৰেট হয় মিউচুৱেল ফাণ্ড এছ আই পি চাহে সঁচাকৈ এছ আই পি একদম চাহি হয় একো মাথা মাৰিব নালাগে কোনো চেলেৰি আহিব নেক্সট ডে এছ আই পি লগাই দিয়া তোমাৰ এছ আই পি গুচি যাব এতিয়া কথা হ'ল ইনভেষ্ট ক'ত কৰিবা কি মিউচুৱেল ফাণ্ড কিনিম বহুত আছে বাট চিম্পলি চিম্পুল ৰাখিবৰ কাৰণে এটা ইণ্ডেক্স মিউচুৱেল ফাণ্ড কৰিব পৰা নিফ্টি ফিফটি আৰু এটা মাল্টি কেপ বা টেক্সি কেপ কৰি ৰাখিব পৰা দুটা দুটা মিউচুৱেল ফাণ্ড কাফি হয় দুটাতে বছৰে বছৰে এছ আই পি কৰি থাকে আৰু যেতিয়া কিবা এক্সট্ৰা পইচা পোৱা যায় বনাছ পালো বা ইনচেণ্টিভ পালা বছৰৰ মূৰত বা বিজনেছত কিবা এক্সট্ৰা ইনকাম হ'ল তো সেই পইচাবোৰ মিউচুৱেল ফাণ্ডত আৰু টপ আপ কৰিব লাগে যেনেকুৱা নহয় যে আমি টুৱেণ্টি পাৰ্চেণ্টে আমি ইনভেষ্ট কৰিম যদি এক্সট্ৰা পইচা হে এক্সট্ৰা পইচা কিন্তু ইনভেষ্টমেণ্টৰ নামত লগাই দিব লাগে তাৰ এটা প্ৰশ্ন লৈ ৰাখিব লাগে এণ্টাৰেইনমেণ্টৰ কাৰণে ডেট ইজ অক আৰু বেছিভাগ পইচা ইনভেষ্টমেণ্টত যাব লাগে ছেকেণ্ডটো হৈছে ডাইৰেক্ট ষ্টক ডাইৰেক্ট ষ্টক মানে আমি ডাইৰেক্ট শ্বেয়াৰ দিনা শ্বেয়াৰ মাৰ্কেটৰ পৰা ছ' এইটো কোনে কৰিব যাৰ শ্বেয়াৰ মাৰ্কেট ৰ ওপৰত নলেজ আছে কাৰণ ডাইৰেক্ট শ্বেয়াৰ কিনিলে প্ৰফিটটো বেছি আছে সেইটো হয় ৰিস্কো আছে লছো হ'ব পাৰে চ' যাৰ লছ টেকিং এবিলিটি আছে যাৰ শ্বেয়াৰ মাৰ্কেটৰ ওপৰত নলেজ আছে অলপ এক্সপিৰিয়েঞ্চ হৈ গ'ল তিনি চাৰি বছৰৰ পৰা কৈছে শ্বেয়াৰ মাৰ্কেটত চ' তেওঁ ডাইৰেক্ট ইনভেষ্ট কৰিব পাৰে ষ্টক অলপ এমাউণ্ট ডাইৰেক্ট ইনভেষ্ট কৰিব পাৰে মিউচুৱেল ফাণ্ডো ৰাখক লগতে অলপ অলপ পইচা ডাইৰেক্ট ষ্টকতো লওক ভাল ভাল কোম্পানীৰ ষ্টক কিনি ৰাখক তাৰপৰা ডিভিডেণ্ড পাব কেপিটেল এপ্ৰিচিয়েচন পাব কিন্তু এইটো কোনে কৰিব লাগিব যাৰ নলেজ আছে নৰ্মেল চেলাৰী এমপ্লয়ী মানুহে নকৰিলেও হ'ব তেওঁ ফকাছ কৰক নিজৰ জবৰ ওপৰত তেওঁ কামত ভাল পাৰফৰ্মেন্স কৰক প্ৰম'চন লওক ইনচেণ্টিভ লওক আৰু মিউচুৱেল ফাণ্ড মেনেজাৰ আছে তেওঁলোক বহুত পঢ়া শুনা কৰা মানুহ তেওঁলোকৰ মেইন কামেই এইটো হৈছে ফাণ্ড মেনেজ কৰা বেলেগৰ তেওঁলোকক দিয়ক এছ আই পিত পইচা তেওঁলোকে ইনভেষ্ট কৰিব ভাল ভাল দিয়ক আৰু আপুনি ইনকামত কৰি থাকক বাছ তাৰ পিছত হৈছে গ'ল্ড এণ্ড চিলভাৰ গ'ল্ড এণ্ড চিলভাৰটো আমি অলপ ইনভেষ্ট কৰি ৰাখিব পাৰোঁ গ'ল্ড এণ্ড চিলভাৰটোত মেইনলি আমি এইটো এক্সপেক্ট নকৰোঁ যে আমি বহুত বেছি ৰিটাৰ্ণ পাম কিন্তু হা গ'ল্ড এণ্ড চিলভাৰে এটা ষ্টেবিলিটি দিয়ে এটা চাৰ্টেইন ইনকাম আহি থাকে ৰিস্ক কম আছে দেশত যিটো আনচাৰ্টিনটি থাকে সেইটোৰ পৰা অলপ হ'লেও গ'ল্ড আৰু চিলভাৰে প্ৰটেক্ট কৰি থাকে চ' সেইকাৰণে নিজৰ পৰ্টফলিঅ'ৰ এটা পাৰ্চেণ্টেজ পোন্ধৰ দহ পাৰ্চেণ্ট গ'ল্ড চিলভাৰ কিনি ৰাখিব পাৰে কিন্তু গ'ল্ড কিনিব যাওঁতে মই এইটো নকওঁ যে আপোনালোকে অৰ্ণামেণ্টছ কিনক না গ'ল্ড ই টি এফ কিনক নাইবা ডিজিটেল গ'ল্ড কিনক সেইটো চেফো হয় আৰু যেতিয়াই মিলে তেতিয়াই বেছি দিব পাৰিব বাট গ'ল্ড টুৰ্ণামেণ্ট কিনিলে ইমান বেচাটো ইমান ইজি নহয় বেছি লৈ তাতে মেকিং চাৰ্জ থাকে কিবা থাকে সেইবিলাক চব আঁতৰাই দিব আল্টিমেটলি হাতত যিটো পইচা আহিব সেইটো বহুত কম হৈ যায় কিন্তু গ'ল্ড ইউটিএফ বা ডিজিটেল গ'ল্ড কিনিলে একজেক্টলি যিটো মাৰ্কেট প্ৰাইছ থাকে আমি সেই মাৰ্কেট প্ৰাইছতে বেছিব পাৰিম আৰু ক' ইনভেষ্ট কৰিব পাৰোঁ আমি পইচা ৰিয়েলষ্টেটেটেটেটেট ৰিয়েল ইষ্টেট মানে লেণ্ড হ'ব পাৰে হাউচিং হ'ব পাৰে ত' ৰিয়েল ইষ্টেটো এটা ভাল ইনভেষ্টমেণ্ট হয় কিন্তু কথা হ'ল ৰিয়েল ইষ্টেটৰ টিকেট চাইজ চাইজবোৰ ডাঙৰ হয় মাটি কিনিবলৈ পঞ্চাছ লাখ লাগিব ত্ৰিছ লাখ লাগিব ঘৰ কিনিবলৈ বহুত পইচা লাগিব এক কোটি ডেৰ কোটি চ' এইটো চবেই কিনিব নোৱাৰে এটলিষ্ট ইনিচিয়েল ষ্টেজততো কিনিব নোৱাৰে আৰু কিনিব নালাগেও কোনোবাই যদি নতুনকৈ চাকৰি জইন কৰিছে এটলিষ্ট ইনিচিয়েল দহ বছৰৰ কাৰণেতো তেওঁ একো না ঘৰ কিনিব লাগে না মাটি কিনিব লাগে একো কৰিব নালাগে কিয় নালাগে সেইটো আমি বেলেগকৈ এবাৰ ডিছকাছ কৰিম বেলেগ এটা ভিডিঅ'ত বাট মই পাৰ্চনেলি ভাবোঁ কোনোবাই যদি চাকৰি জইন কৰি পেলাই ইনিচিয়েল দহ বছৰলৈকে তেওঁ ঘৰটো কিনিবই নালাগে তাৰ যিজনপৰা ইনভেষ্ট কৰি যাব লাগে শ্বেয়াৰ মাৰ্কেটত মিউচুৱেল ফাণ্ডত নেক্সট হৈছে ইনভেষ্ট ইন ইয়ৰ চেল্ফ লাষ্ট বাট নট দা লিষ্ট এইটোতো বহুত বেছি ইম্পৰ্টেণ্ট বেলেগ ক'ৰবাত ইনভেষ্ট কৰাৰ বাবে প্ৰথমতেইতো নিজৰ ওপৰত ইনভেষ্ট কৰিব লাগিব নিজৰ ফিজিকেল হেল্থৰ কাৰণে নিজি নিজৰ মেণ্টেল ৱেলবি কাৰণে ফিজিকেল হেল্থৰ কাৰণে কি কৰিব পাৰোঁ আমি জিম যাব পাৰোঁ য়োগা কৰিব পাৰোঁ ৰানিং কৰিব পাৰোঁ ৱাকিং কৰিব পাৰোঁ মেণ্টেল ৱেলমেঙৰ কাৰণে আমি যোগা কৰিব পাৰোঁ ভগৱানৰ প্ৰাৰ্থনা কৰিব পাৰোঁ আমি ডেইলি কিতাপ পঢ়িব পাৰোঁ নিজৰ স্কিল বঢ়াবৰ কাৰণে নিজৰ ওপৰত কাম কৰিব পাৰোঁ ৰিডিং হেবিটটো বঢ়াব পাৰোঁ মানে নতুন নতুন স্কিল একোৱাই কৰি থাকিব লাগিব আমি চ' ইনভেষ্ট ইন ইয়ৰ চেল্ফ ইজ ভেৰি ইম্পটেণ্ট আমি নিজৰ ওপৰত খৰচা কৰিব লাগে নিজৰ ওপৰত খৰচা কৰাৰ সময়ত কৰাৰ কাৰণে সময়ত বেছি ভাবিব নালাগে যদি আপুনি বিচাৰে মই জিম মেম্বাৰশ্বিপ ল'ব লাগে লওক ভাল খানা খাব লাগে হেল্ডি খা খাব লাগে তাৰ কাৰণে যদি এক্সট্ৰা অলপ খৰচা হয় কৰক একো প্ৰব্লেম নাই ভাল কিতাপ এখন পঢ়িব মন বিচাৰে পঢ়ক পইচা অলপ বেছিকৈ দিব লাগে যদি দিয়ক ভাল কিতাপ পঢ়ক নিজৰ স্কিল ইম্প্ৰুভমেণ্টৰ কাৰণে কিবা কৰ্চ ল'ব লাগে লওক অনলাইন কৰ্চ লওক আজিকালিতো ইউটিউবৰ জমা হয় অনলাইনৰ জমা হয় ধুনীয়া ধুনীয়া ক'ৰ্চ পোৱা যায় ইউটিউবত বা বহুত ৱেবছাইট আছে তাত ধুনীয়া ধুনীয়া কৰ্চ পোৱা যায় যি বনাই শিকিব কাৰণে আপুনি কডিং শিকিব বিচাৰিছে আপুনি ভিডিঅ' এডিটিং শিকিব বিচাৰিছে আপুনি মিউজিক শিকিব বিচাৰিছে গিটাৰ বজাই শিকিব বিচাৰিছে আপুনি জিম ইনষ্ট্ৰাক্টৰ হ'ব বিচাৰিছে ফিটনেছৰ ওপৰত নলেজ ল'ব বিচাৰিছে ড্ৰাইডিঙৰ ওপৰত নলেজ দিব বিচাৰিছে চব বস্তু অনলাইন পোৱা যায় ছ' এইবিলাক পাৰ্টিচিপেট কৰক নিজৰ ওপৰত কাম কৰক আৰু সেইটোৱে ইন ফিউচাৰ আপোনাৰ চবচে বেষ্ট ইনভেষ্টমেণ্ট হ'ব ত' ফাইনেলি আৰু এবাৰ কৈ দিওঁ পাৰ্চনেল ফাইনেন্স বা ফাইনেচিয়েল প্লেনিঙত কি কি আহে ফাৰ্ষ্টটো ইনকাম ছেকেণ্ড হৈছে আমাৰ স্পেণ্ডিং হেবিট থাৰ্ডটো হৈছে প্ৰটেকশ্যন য'ত ইঞ্চুৰেঞ্চ আহি যাব ইমাৰ্জেঞ্চি ফাণ্ড আহি যাব আৰু ফৰ্থটো হৈছে ইনভেষ্টমেণ্ট ইনভেষ্টমেণ্টত বহুত বস্তু অপশ্যন আছে মিউচুৱেল ফাণ্ড ডাইৰেক্ট ষ্টক গ'ল্ড চিলভাৰ আৰু চবচে বেছি ইম্পৰ্টেণ্ট হৈছে ইম্পৰ্টেণ্ট হ'ল নিজৰ ওপৰত খৰচা পাত তো কেনেকুৱা লাগিল জনাব এনেকুৱা সৰু সৰু ভিডিঅ' মাজে মাজে বনাই থাকিম পাৰ্চনেল ফাইনেন্সৰ ওপৰত আপোনালোকে চাব আৰু জনাব কমেণ্টত কেনেকুৱা লাগিল আৰু শ্বেয়াৰ কৰিব পাৰিলে আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইবো কৰি দিব থেংক ইউ